নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। অৰুণোদয় আঁচনিখনৰ ওপৰত আপোনালোকে নিশ্চয় সকলোৱে গম পাইছে। অৰুণোদয় আঁচনি 3.00তে আপোনালোকক এপ্লাই প্ৰচেছ মুকলি কৰি দিয়া হৈছে আৰু আপোনালোকে যদি এই মাহৰ পৰা আপোনালোকে অৰুণোদয় আঁচনি টকা লাভ কৰিব বিচাৰে তেতিয়াহ'লে নিশ্চয় আপোনালোকে অৰুণোদয় 3.00তে আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব। ইতিমধ্যে স্ক্ৰীনত আপোনালোকক মই ফৰ্ম দেখাই আছোঁ। এই ফৰ্মখন আহি পৰিছে আমাৰ হাতত। আপোনালোকে এই ফৰ্মখন ক'ত পাব, কেনেধৰণে আপোনালোকে ফিল আপ কৰিব, ক'ত জমা দিব লাগিব, কেতিয়াৰ পৰা আপোনালোকে জমা দিব লাগিব আৰু বহুতখিনি ইতিমধ্যে কৰি দিছে। যিসকলে কৰা নাইকিয়া আপোনালোকে ভিডিঅ'টো সেইসকলে চাওক কেনেধৰণে কৰিব, পইচা কেতিয়াৰ পৰা লাভ কৰিব, গোটেইখিনি ডিটেইলছত এই ভিডিঅ'ৰ জৰিয়তে আমি দেখাবলৈ চেষ্টা কৰিম, ক'বলৈ চেষ্টা কৰিম। আপোনালোকে এই ভিডিঅ'টো চালে গোটেইখিনি কথা গম পাব। আৰু আপোনালোকে এটা কথা মই ক'ব বিচাৰিছোঁ, আপোনালোকে যিখিনি নতুনকৈ এইবাৰ এপ্লাই কৰিছে আৰু যিখিনি আগৰ পৰা টকা পাই আছে তেওঁলোকো কিন্তু এই অৰুণোদয় 3.0 এই ফৰ্মখন ফিল আপ কৰিব লাগিব। যিখন স্ক্ৰীনত আপোনালোকে দেখা পাই আছে এই ফৰ্মখন আপোনালোকে যদি আগৰ পৰা পইচা পায়ো আছে অৰুণোদয় আঁচনি তেতিয়াহ'লে আপোনালোকে এইখন ফিল আপ কৰিবই লাগিব। ঠিক আছে, নতুনকৈ এপ্লাই কৰিম বুলি ভাবিছে মানে যিসকলে এবাৰো পোৱা নাইকিয়া এতিয়ালৈকে, তেওঁলোকৰ লিষ্টত নাম নাই, তেওঁলোকে নতুনকৈ এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকো এপ্লাই কৰিব পাৰিব। তেওঁলোকৰ যি ৰুল ৰেগুলেশ্যন চৰকাৰে বান্ধি দিছে সেইখিনিৰ ভিতৰত যদি পৰে তেওঁলোকো এপ্লাই কৰিব পাৰিব। আৰু যদি যিসকলে আগৰ পৰা পাই আহি আছে ঠিক আছে তেওঁলোকেও কিন্তু এই ফৰ্মখন এইবাৰ আকৌ ফিল আপ কৰিব লাগিব। যদি আপোনালোকে এই ফৰ্মখন ফিল আপ নকৰে, যদি আগৰ পৰা পাই আছিল তেতিয়াহ'লে আপোনালোকে আৰু টকা লাভ নকৰে। ঠিক আছে, সকলোৱে ফিল আপ কৰিব লাগিব। ইতিমধ্যে আপোনালোকক এটা চেঞ্চাছ চলিছিল আৰু চেঞ্চাছৰ জৰিয়তে আপোনালোকৰ গোটেইখিনি নাম ইতিমধ্যে দিয়া হৈছে। আপোনালোকে গম পাইছে যাৰ যাৰ নাম এখন গাঁও সভা অনুষ্ঠিত কৰা হৈছিল এইবাৰ দলীয় কৰ্মীসকলক, যিসকলৰ বিজেপি দলীয় কৰ্মী আছে তেওঁলোকক আৰু যিসকল এজেপি দলীয় কৰ্মী আছে তেওঁলোকক এই স্কিমখনৰ ওপৰত ছাৰ্ভে কৰিবৰ বাবে তেওঁলোকে চৰকাৰৰ ফালৰ পৰা নিৰ্দেশ প্ৰদান কৰিছিল আৰু তেওঁলোকে ছাৰ্ভে কৰিছিল, অৰ্থাৎ এখন গাঁও সভা পাতি পেলাই কোনসকল ব্যক্তিয়ে পাই আছিল সেই লিষ্টটো তেওঁলোকৰ হাতলৈ দি দিছিল। সেই পাই থকা ব্যক্তিসকলৰ ভিতৰত কাৰোবাৰ নাম কৰ্তন কৰিব লাগে নেকি, মানে যিবিলাক ৰুল ৰেগুলেশ্যন দিছিল চৰকাৰী চাকৰি হওক বা গাড়ী ঘোঁৰা কিবা কিবি এনেকুৱা ধৰণৰ বহুত কিবা কিবি ৰুল ৰেগুলেশ্যন আছিল, তেওঁলোকৰ যদি কাটিব লগা আছে পাই থকা ব্যক্তিত তেওঁলোকৰ নাম কৰ্তন কৰি দিব পাব নিৰ্দেশ প্ৰদান কৰিছিল। আৰু এই লিষ্টটো অহাৰ পিছত তেওঁলোকে এখন গাঁও সভা দিছিল বা সেই ছাৰ্ভে এটা কৰিছিল। সেই ছাৰ্ভেটোত যাৰ যাৰ নাম পঠাইছে আগতে যদি আপুনি পাই আছিল, যদি সেই ছাৰ্ভেটোত আপোনাৰ নাম পঠিওৱা নাই তেতিয়াহ'লে কিন্তু আপোনালোকে এইবাৰ পৰা টকা লাভ নকৰে বা আপোনাৰ নামত ফৰ্ম নাহে। সেই ছাৰ্ভেটোত যাৰ যাৰ নাম পঠালে তেওঁলোকৰ নামত প্ৰত্যেকৰে নামত এখন এখন ফৰ্ম ইতিমধ্যে আহি পৰিছে আৰু বহুত জেগাত ইতিমধ্যে ফৰ্ম ফিল আপ কৰি জমাও কৰা হৈছে। যদি আপোনালোকে এতিয়ালৈকে ফৰ্মখন লাভ কৰা নাই তেতিয়াহ'লে আপোনালোকে এতিয়াই যোগাযোগ কৰক। আপোনালোকৰ যিটো ৱাৰ্ড আছে সেই ৱাৰ্ডত আপোনালোকৰ যিগৰাকী দলীয় কৰ্মী যেনেকৈ বিজেপি হওক বা এজেপি যদি কোনোবা আছে তেওঁলোকৰ যি ৱাৰ্ডৰ সদস্য বা তেওঁলোকৰ যি সভাপতি ছেক্ৰেটাৰী আছে তেওঁলোকৰ লগত যোগাযোগ কৰক আৰু তেওঁলোকৰ জৰিয়তে আপোনালোকে ফৰ্মখন লাভ কৰিব। যিহেতু এতিয়া পঞ্চায়ত নাই, আপোনালোকে গম পাইছে পঞ্চায়তলৈকে এতিয়া আপোনালোকে গ'লে নাপাব কাৰণ তেওঁলোকৰ হাতলৈ দিছে। আমাৰ জেগাত তেওঁলোকে কৰিছে, আপোনালোকৰ জেগাতো তেওঁলোকৰ দ্বাৰাই হ'ব নিশ্চয়, কাৰণ সকলোতে এইবাৰ একেই পদ্ধতিয়ে কৰিছে। আপোনালোকৰ ঠাইখিনিত কোনে কৰি আছে ছাৰ্ভেটো বা কোনে এই ফৰ্মসমূহ দি আছে আপোনালোকে এটা খবৰ কৰক। খবৰ কৰি পেলাই আপোনালোকে এই ফৰ্মখন ফিল আপ কৰি দিয়ক। ঠিক আছে, আপোনালোকে যদি আগৰ পৰা পাই আছে যেতিয়া আপোনালোকে যদি নকৰোঁ বুলি ভাবে বা মই নকৰোঁ মই আগৰ পৰা পাই আছোঁ নিশ্চয় পাম, নাই নহ'ব, কাৰণ আপোনালোকে এই ফৰ্মখন আগৰ পৰা পাই থাকিলেও ফিল আপ কৰিবই লাগিব। ঠিক আছে, এইবাৰত যদি আপোনালোকৰ নাম নাহে আগৰ পৰা পাই থাকিলেও তেতিয়াহ'লে আপোনালোকৰ নাম কৰ্তন হৈ যাব, আপোনালোকে আৰু অৰুণোদয় আঁচনি টকা লাভ নকৰিব। ঠিক আছে, সেইবাবে কৈছোঁ আপোনালোকে এই ফৰ্মখন ফিল আপ কৰি জমা কৰিব লাগিব। আৰু লগতে আপোনালোকে আপোনালোকৰ এৰিয়াত কোনে কোনে বিলাই আছে সেইখিনি খবৰ কৰক। আমাৰ এৰিয়াত দলীয় কৰ্মীসকলে বিলাই আছে, মই আপোনালোকক নিশ্চয় সেইখিনি কথা আগতেও এবাৰ কৈ আহিছোঁ, আকৌ পুনৰবাৰ কৈ দিছোঁ। আপোনালোকে দলীয় কৰ্মীসকলৰ লগতো যোগাযোগ কৰিব পাৰে। যদি দলীয় কৰ্মীসকলৰ হাতত আপোনালোকৰ নাইকিয়া, কোনে দি আছে, ক'ৰ পৰা ফৰ্মখন আহিছে বা কোনে ছাৰ্ভেটো কৰি পঠালে সেইখিনি খবৰ কৰক। আৰু এইখন ফিল আপ কৰাৰ পাছতে আপোনালোকে নতুন আৰু পুৰণি যিসকলে আগৰ পৰা পাই আহি আছে আৰু এইবাৰ নতুনকৈ যিসকলে ফিল আপ কৰিব তেওঁলোকে সকলোৱে একেলগে একেটা মাহৰ পৰা পইচা লাভ কৰিবলৈ সক্ষম হ'ব। ঠিক আছে, আৰু পইচাটো যিহেতু বঢ়োৱাৰ কথা আছিল সেই পইচাটো বঢ়াব নেকি এই সম্পৰ্কত কিন্তু এতিয়ালৈকে কোনো ধৰণৰ তথ্য আহি পৰা নাই যে আপোনালোকৰ পে'মেণ্ট বঢ়াব নে নবঢ়ায়। ঠিক আছে, আপোনালোকে আগৰ পে'মেণ্টে পাব বুলি এতিয়ালৈকে ধৰি থওক, কাৰণ এতিয়ালৈকে কোনো ধৰণৰ তথ্য ইতিমধ্যে আমি লাভ কৰা নাই।
এতিয়ালৈকে কোনো ধৰণৰ তথ্য আমি লাভ কৰা নাই বা কোনো ধৰণৰ নটিচ এতিয়ালৈকে পোৱা নাইকিয়া আপোনালোকক পালে মই নিশ্চয় জনাবলৈ চেষ্টা কৰিম আগতে আপোনালোকে যিটো 1250 টকা পাই আহিছে সেই ধৰণে আপোনালোকে লাভ কৰি যাব ঠিক আছে আপোনালোকে এই ফৰ্মখন মই দেখাই আছো এই ফৰ্মখনে আপোনালোকে ফিল আপ কৰিব লাগিব আৰু প্ৰত্যেকৰ নামত এনে ধৰণে আইডি আহি যাব আৰু আইডি মতে আপোনালোকে ফৰ্ম ফিল আপ কৰিব নাম আহি যাব নামৰ এগেইনষ্টত আপোনালোকৰ ফৰ্ম লাভ কৰিব ঠিক আছে যেহেতু লিষ্টটো প্ৰথমতে পঠাব লিষ্টটো এগেইনষ্টত ফৰ্ম দিব আৰু ফৰ্ম যাৰ লিষ্টত নাম আছে তেওঁলোকেহে ফৰ্ম লাভ কৰিব আৰু লিষ্টত নাম নথকা সকলে ফৰ্ম লাভ নকৰে ঠিক আছে আপোনালোকে লিষ্টটো এবাৰ চেক কৰি ল'ব আপোনাৰ নামটো আছে নে নাই আপোনালোকে ফাইনেন্স ডিপাৰ্টমেণ্ট আৰু এপ্লিকেশ্যন ফৰ্ম অৰুণোদয় 3.0 আপোনালোকে দেখা পাইছে ইয়াতে আপোনালোকে ৰেচন কাৰ্ডৰ নাম্বাৰ দিব লাগিব যেহেতু ৰেচন কাৰ্ড আপোনালোকৰ কিন্তু থাকিবই লাগিব আপোনালোকে যদি ৰেচন কাৰ্ড নাথাকে তেতিয়াহ'লে আপোনালোকৰ অৰুণোদয় আঁচনি আগৰ পৰা যদি পাই আছিল তেতিয়াহ'লে এবাৰ কৰ্তন হৈ যাব ঠিক আছে আপোনালোকৰ ঘৰত যদি আগতে কোনোবাই চৰকাৰী চাকৰি নাছিল কিন্তু এতিয়া নতুনকৈ চৰকাৰী চাকৰি হৈছে তেতিয়াহ'লে আপোনালোকৰ অৰুণোদয় আঁচনি এবাৰ কৰ্তন হৈ যাব আৰু যদি আপুনি আগৰ পৰা পাই আছে অৰুণোদয় আঁচনিও পায় আপোনালোকে বৃদ্ধ পেঞ্চনো পায় তেতিয়াহ'লে কিন্তু আপোনালোকে অকল অৰুণোদয় আঁচনিহে লাভ কৰিব বা অকল বৃদ্ধ পেঞ্চনে লাভ কৰিব আপোনালোকৰ নাম কিন্তু কোনোবা এটাৰ পৰা কৰ্তন হৈ যাব সেইবাবে এই সাৰ্ভেটো কৰিছে অৰুণোদয় সেইবাবে আপোনালোকৰ অৰুণোদয় আঁচনিৰ পৰা আপোনালোকৰ নাম কৰ্তন হৈ যাব আপোনালোকে যদি আপোনালোকৰ বৃদ্ধ পেঞ্চন আঁচনি টকা লাভ কৰে তেতিয়াহ'লে বৃদ্ধ পেঞ্চনহে অকল পাই থাকিব অৰুণোদয়ৰ নামটো আপোনালোকক কৰ্তন কৰি দিব এনেকুৱা ধৰণৰ বহুতখিনি নীতি নিয়ম লৈ আহিছে এইবাৰ আৰু ৰেচন কাৰ্ড থকাটো বাধ্যতামূলক ৰেচন কাৰ্ড নাথাকিলে কোনো পধ্যে আপোনালোকে অৰুণোদয় আঁচনি টকা লাভ নকৰিব গোটেইখিনি আপোনালোকক মই ডিটেইলছত দেখাই দিছোঁ এপ্লিকেণ্ট ডিটেইল দিব লাগে ইয়াতে এপ্লিকেণ্টৰ ফাৰ্ষ্ট নেম মিডল নেম লাষ্ট নেম জেণ্ডাৰ আপোনালোকে এইখিনি দিব আৰু এইখিনিটো জানিবই আপোনালোকে ফৰ্মখন আগতীয়াকৈ লৈ লওক তাৰপিছত এড্ৰেছ ডিটেইলছ বেংকৰ গোটেইখিনি আপোনালোকে ডিটেইলছ দিব লাগিব আপোনালোকক মই ফৰ্মখন এনেধৰণে দেখাই দিলোঁ গোটেই কথাখিনি আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ আপোনালোকে ভিডিঅ'টো যদি চাই ভাল পালে ভিডিঅ'টো যদি আপোনালোকে উপকৃত হ'লো বুলি ভাবিছে ভিডিঅ'টোৰ পৰা তেতিয়াহ'লে এটা লাইক কৰি কমেণ্ট এটা কৰিবলৈ নাপাহৰিব আপোনালোকৰ তাত কোনে দিছে কেনেধৰণে দিছে আপোনালোকে পাইছেনে নাই পোৱা আপোনালোকে এটা কমেণ্ট কৰি থৈ যাবলৈ একদমেই নাপাহৰিব আমাৰ তাত কিন্তু গোটেইখিনি প্ৰচেছ কমপ্লিট হৈ গৈছে ইতিমধ্যে ফৰ্ম ফিল আপ কৰি যাৰ নামত ফৰ্ম আহিছে তেওঁলোকক ফৰ্ম দি ফৰ্ম ফিল আপ কৰি গোটেইখিনি কমপ্লিট হৈ গৈছে আপোনালোকৰ তাত যদি এতিয়ালৈকে প্ৰচেছ হোৱা নাই তেতিয়াহ'লে আপোনালোকে নিশ্চয় খবৰ কৰক আপোনালোকৰ তাতো গোটেইখিনি প্ৰচেছ হ'বই কাৰণ সমগ্ৰ অসমতে এই প্ৰচেছ ইতিমধ্যে আৰম্ভ হৈ গৈছে অৰুণোদয় 3.0 আৰু আপোনালোকে এই অৰুণোদয় 3.0 গোটেইকেইটা ডিষ্ট্ৰিক্টতে কমপ্লিট হোৱাৰ পাছতে আপোনালোকৰ একাউণ্টলৈকে পইচাটো গুচি যাব সকলোৱে একেলগে পাব নতুন পুৰণি বুলি কথা নাইকিয়া আপোনালোকে নতুন আৰু পুৰণি সকলোৱে এতিয়াৰ পৰা একেলগে পাব যেতিয়ালৈকে গোটেই কমপ্লিট নহয় পুৰণিও টকা বন্ধ হৈ থাকিব ঠিক আছে আপোনালোকক মই এইখিনি ডিটেইলছ দিবলৈ চেষ্টা কৰিলোঁ ফৰ্মখনত বেক চাইডে বহুত ডিটেইলছ লিখি থোৱা আছে বহুতখিনি কথা লিখি থোৱা আছে আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম এইখন চাওক ফৰ্মখনৰ বেক চাইডে গোটেই ডিটেইলছখিনি গোটেইখিনি কথা ইয়াতে লিখা আছে আপোনালোকৰ যোগ্যতাখিনি আপোনালোকে কোনখিনিয়ে পাব শিক্ষা আপোনালোকৰ গোটেই শিতানসমূহ গোটেইখিনি ইয়াতে ধুনীয়াকৈ লিখা আছে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব যেনে বৰ্তমান অসমত বসবাস কৰি আছোঁ এনেকৈ গোটেইখিনি আপোনালোকে ধুনীয়াকৈ ইয়াতে দিছে অৰুণোদয় 3.0 ঘোষণা এনেধৰণে গোটেইখিনি আপোনালোকক ইয়াত অসমীয়াত দিয়া আছে ধুনীয়াকৈ আপোনালোকে ফৰ্মখন পোৱাৰ লগে লগে পঢ়ি লৈ গোটেইখিনি আপোনালোকে ফিল আপ কৰিব পাৰিব ঠিক আছে এইখিনি আছিল ভিডিঅ'টো মই ধুনীয়াকৈ আপোনালোকক দেখাব চেষ্টা কৰিলোঁ আপোনালোকে যদি আমাৰ চেনেললৈ প্ৰথম আহিছে যদি আপোনালোকে আৰু কিবা জানিব লগা আছে কমেণ্ট কৰিব আৰু যদি আমাৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈ নাপাহৰিব অৰুণোদয় 3.0 ফৰ্ম এইখনেই মই আপোনালোকক ধুনীয়াকৈ দেখাই দিলোঁ এই ফৰ্মখন আপোনালোকে কোনো ধৰণৰ অনলাইনত নাপায় বা অনলাইনত ফিল আপ কৰিব নোৱাৰে অফলাইনতে হ'ব ক'ত কেনেধৰণে পাব মই গোটেইখিনি কথা আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ আপোনালোকে নিশ্চয় সকলোৱে গম পালে আজি ভিডিঅ'টো ইমান আছে থেংক